খন আজিকালি আঁচনি ওলালে দে হে আমাৰ ডাঙৰীয়াই এইটো উলিয়াই বৰ একদম মাইকী মানুহ বৰ সুবিধা কৰি দিলে দেই হে আমাৰজনী এতিয়া দেখিছোঁ ৰাতিপুৱাৰ পৰা গধূলিলে একো কাম এটা হাতত নকৰা হয় হে অকলে অকলে বুঢ়াই এতিয়া কৰিমৰ ভাগ্য ভাল বুলিহে এতিয়া আমাৰ ল'ৰা সেই এটা হ'ল এতিয়া তিনিটা চাৰিটা হোৱা যেনটো দিগদাৰ আছিলে হে এতিয়া সেই আকৌ টাউনলৈ যায় বোলে মোক কৈছে বোলে ভাতকেইটা আপুনি বনাব দেই ঢল পোৱাতে উঠিছোঁ এতিয়া গৰু পোহালি ততাই গৰুকেইটা মেলি আজৰি হৈছোঁ হে কামৰ উপৰি কাম এতিয়া মতাই মাকি গোটেইখন লেটিয়াবলগীয়া হৈছে মোৰ উপায় নাইকিয়া হৈছে আৰু দেই হে এই গাই বৰুজনীও নজগা হ'ল মহা সমস্যা হৈছে মহা সমস্যা হৈছে দেই আই কিনো গুৰু হৈ আছে আপুনি হা গোটেই ঘৰৰ কামটো সোনকালে কৰিব আৰু শুনক কুকুৰাৰ ভাত দিবা কুকুৰা গালত ভৰাব মই কাপোৰ কানি কেইটা মিক্সে পেণ্ট দি মই ধুবলৈ থাকি গল কেইটা ধুই থ'ব অ মই খাওঁ মুঠকৈ তাৰ পৰা শুনক ঐ তলৰ পৰাই গোটেইখন ধুবলৈ মোক দিলি দে কি দিলি যেনেক হে লাখপতি বাইদেউ পইচা পাইছোঁ মই এতিয়া সেইদায় ক'লে নহয় গম পাইছেনে আৰু তাক সেইটা কি জানিছে আমি আকৌ ভাল কাম কৰিলোঁ দেই আমাৰ যে ছোৱালী এজনী হোৱাৰ কাৰণে হে এইটো পালোঁ মই তাকে এতিয়া ফাগুনি দেখিছে চাৰি পাঁচটা ল'ৰা ছোৱালী তাইক নাপালে হে এই বাপত আকৌ তাইক পালে এইবোৰ দান সাই নকৰিবি দেই দান সাই কৰি নাযাবি আকৌ দেই মই ক'লো আকৌ হে এইবোৰ কাট মা মই মাইকী মানুহৰ ইফালে সিফালে নাযায় এজনী লাখপতি আনিবলৈ গৈ পেলাই মোৰ ঘূৰাই পৰিলে বোলে হে মানুহ পৰিবেই আৰু যে আপুনি কলে মই যে দল লাগিম বুলি তাৰ নে কিমান দন্দুৰি হা কথা চম্ভালি কব দহ মান ঘৰ ৰাখিছো কাৰণ পালে নিচিনা অৰুণিদয় পাওঁ লাখপতি বাইদেউ পালো কি কি পাওঁ দেখিছে নহয় গোটেই সম্পত্তিৰ পৰা ধৰি মোৰ নামত লিখি দিব লাগিব যিবোৰ পাওঁ নহয় চৰকাৰৰ পৰা মোৰ নামত নাই আমি ৰামচন্দ্ৰে যাব লাগিব নহয় যদি ভাত চাবলৈ মন আছে ঘৰৰ কাম কৰক তেতিয়া ভাত পাব মুখখন অকণমান কমকে বজাব চাই আছো বেছি মুখখন বাজিবলৈ লৈছে এনেকে মুখ নবজাব কিন্তু কৈ দিছো মই টাউনলৈ যাওঁ গোটেই ঘৰৰ কাম কৰি থাকিব যদি কেনেকে নকয় নহয় আহি কিন্তু চাব ঘৰৰ কাষা খাব ক'ৰবাত মাৰি নুফুৰিবি সোনকালে আহিবি দেই মই ভিত ভিত মাৰিবলৈহে বুঢ়াৰ মোৰ কথা মই কিহত যাওঁ বুঢ়াই আজিলৈকে বাইকত ঠাই পালে তই লোকৰ বাইকত থাই দেখি পকৰ পৰিলাহ নাই নহয় নিজে এখন কিনিব নোৱাৰিলে বৰ মোক চোকে লৈছো বাৰু মাইকে মানুহ হ'ব লাগিছিলে হব মই মই জন্ম কৰিবলৈ সমানে নাযাওঁ তাকেহে কৃষ্ণ কৃষ্ণ ৰাম ৰাম দেখিছা নাই হে দেখিছা আগতে সেই পিতাই বৈয়ে থাকোঁতে অঁ বৌভাগৰ পেথিকোটটো নালাগে চাদৰখনকে ধুই নাপালোঁ অঁ এতিয়া মাইকী মানুহ গ নাপা গোটেইখন লেটিয়াবলগীয়া হৈছে সমস্ত হে এতিয়া মোক কৈছে ওপৰত গোটেইখন ধুই থ'ব হে কম বস্তু নে বাৰু এতিয়া গৰু গাই তালোঁ ভাতৰ চৰুটো সোনকালে পাতি ল'বগৈ লাগে আকৌ গোঁসাই ঘৰটো হাঁহ এভাগ কৰিবলৈ আছে নহয় কৃষ্ণ প্ৰভু কণী গদতি শুনা শুভ ধাৰণাতি বিৰূপে হিৰঙি কাৰ কৰি আতি মোৰ বনিয়ানটো দেখোন অৱস্থাই নাইকিয়া হ'ল হে এইবোৰ এইবোৰ মাইকী মানুহৰ বস্তু জুবলৈ দিব নালাগে নহয় কৃষ্ণ শুভ দাৰ নাতি বিশ্বৰূপে শিৰঙি কাৰ কৰি আতি অঁ সেইয়া খাবেকে পাহৰিছিলে নহয় হে এই মাইকী মানুহ সেই বস্ত্ৰ দুভাগ চোৱাৰ আগতে সেই গোঁসাই ঘৰত প্ৰাৰ্থনা এটা কৰি থোৱা হ'লগৈ উপায় নাই আৰু উপায় নাই আৰু এতিয়া গধূলি কিমান পৰলৈকে আহিব নহাকৈ থাকিব এই ঠিক নাই ভাল আৰু মূৰাটোৱে এইবোৰ সোমোৱাই দিলে শান্তি নাইকিয়া কৰিছে বাটত আকৌ কাৰোবাৰ লগত কাজিয়া পেচালৈ ৰাগিলেই হয় কৃষ্ণ ইফালে মদন ককাইদেউ আহিম বুলি কৈছিলে নাহিলে নহয় আৰু বোলো আহিলে তেওঁৰ লগতে কিবা এটা অকণমান খাম বুলি ভাবিছিলোঁ এতিয়ালৈকে পোৱাহি নাই যাওঁ তাই আগ ধৰি গোঁসাই ঘৰত সেৱা ভাগ কৰি আহোঁ তাৰপিছতেহে আৰু সোমাই পেলাই বস্ত্ৰ দুভাগ ধুম আৰু কৃষ্ণ লাখপতি বাইদেউৰ পইচাটো বোলো পালে আৰু তাৰখনো বোলো ভাল কৰিম আৰু তাত গোটেইখন একদম বুণে খাই এবাই কৰিলে কি হল দেখন ধৰি দেচোন মোক অকমান ধৰি দে ধৰি দে অকমান ধৰ ধৰ ভালকে ধৰ ইমান খাইছহে খাইছ গা এডাল হাত বিজেঞ্চ গা এডাল কৰিছ চোলা পিন্ধিছে দেখিছে নাই তাই চোলা পিন্ধিছে দেখিছে নাই তাই একদম শোকতে ওলোৱা একেবাৰে ধৰি দে ধৰি দে কাপোৰ পিন্ধা তাই ধং দেখিছ নাই চুটি একেবাৰে একদম ক'ব নোৱাৰে এইখন এনেই উলিয়াই দিয়া নাই তাতখন এতিয়া ব'ব লাগিব এইবোৰ এতিয়া নিশিকিলে কেতিয়া শিকিবি তাত এতিয়া বব লাগিব তই নেজানো নহয় মই ববলি ববলৈ নেজান চৰিয়ে গাত ভাঙিম একদম কথা ক'বলৈ আহিছে হ' কালিৰ সিদিনা শিকাই দিছোঁ তাই এতিয়া একদম তাত বব নোৱাৰ নাই হ'ল মূৰতি একদম মোৰতো কি সোমাই থাকে বাৰু এইটোত হা সেইবোৰ শিক্ষা ল'ব নোৱাৰ হা ইফালেতো পঢ়াততো নায়েই গৰু গেধা একেবাৰে

পইচা এটা নাই সেয়া পইচা তাকো পাওঁ নে নাপাওঁ ঠিকনা নাই এতিয়ালৈকে মানুহজনী ওলাই যাবই পৰা নাই তহঁতৰ কাৰণেই যাব নোৱাৰোঁ ঘৰখনৰ পৰা এৰি থৈ একো এটা কামত সহায় কৰিবতো নোৱাৰোঁৱেই হা বাপৰক মোৰ তেতিয়াই কৈছিলোঁ ইমানকাল ল'ৰা ছোৱালী নালাগে অ ইমানকাল ল'ৰা ছোৱালী নালাগে হা তেতিয়াই কৈছিলোঁ এতিয়া সেইকাৰণে এইবোৰ পইচা আঁতনিবোৰ আহে একো এটা নোপোৱা হ'লোঁ হা তহঁতক খুৱাই পোৱাই থাকোঁতে গোটেই ঘৰখন আৰু মায়ে ত কত টব আমাৰ এতিয়া গোটেই বাৰটা মানুহ চাব লাগিব কোন কেনেকৈ মাতিব লাগিব জাকে তাককে এইফালে চাওচোন কিবা হৈছে নেকি অ খুৰি ফ্ৰক আদিলে মই তাতো নব ঘৰৰ একো কামেই নকৰো মই কেনেকুৱা টান হ'ব আনি নিদিলে যাওঁ ব্লেংকেট চ্লেংকেট লৈ শুংগে ইমান ঠাণ্ডা লাগিছে মাইনীও এতিয়া নাহে দেৰিকে উঠিম ক'ত যাওঁ অ তাকে হেৰি লাখপতি বাইদেউ সি পইচা দিছে বোলে হেনো তাকে বোলো যাওঁচোন বোলো ৰুৱাই লাখপতি তই নাপাওঁ নহয় কেলে কেনে নাপাম আকৌ কেনে পাবি আকৌ নিগন নিচিনাকে কুকুৰৰ নিচিনাকৈ দহ পোন্ধৰটা লাচি থকা মানুহ নিদিয়ে তই পাবি জানিবা কেলে নেপাম নিদিলে নহব নহয় কেলৈ নেপা মই কমাই অ মোৰ ছোৱালী এজনীহে মই দহ পোন পাম তই নেপাও ছোৱালী কেলে নেপাম মই পাম দেই তই নেপাও তই নাপাও তোৰ উন্য় কথা নাই জানো এতিয়া তহঁতি বিলাকে কাটি দিছ চাগে ঠিক নাই তহঁতিবোৰ আকৌ হেৰি হিংসা কৰে নহয় মোক আকৌ এ মইহে কাটিছো এই ঘৰত দহ পোন্ধৰ সদায় আছে লাগিব কোনে দিবা তোক তহঁতি আকৌ মোক কোৱাটো নিবিচা তহঁতিবোৰ তহঁতিবোৰ বেলেগ পেট কুলি আমি আকৌ বাইকৰ পকত উঠি উঠি পইচা ঘটিবলৈ নাযাওঁ নহয় হা আমি ঘৰখন গোটেই হাজিৰা কৰিহে খাওঁ তোৰ গোটেই আকৌ অনাই বনাই বনৰীয়া মানুহৰ গতে আমি আকৌ ঘূৰি নুপুৰ নহয় তেনেকে তহঁতি আৰু ঘূৰি ফুৰা বনৰীয়া মানুহৰ আগতে তহঁতি আৰু সেইবোৰহে তহঁতিহে জানিবি কত ফৰ্ম দিছে কি সেইবোৰ তহতিহে জান আৰু তহঁতিয়ে নেকি কাটিবা আহি পেলাই মোৰ ঘৰখন চোৱাহি নাই নহয় কি হৈছে নহয় নহয় তাই মই ঘূৰি ফুৰি মই সেইটো কাৰণে মোৰ ল'ৰা ছোৱালী এটা তই ঘৰত থাকে নেকি কাম কৰি সেইটো কাৰণে নিগনিগতে এগালমান পালি তই এনেও লাগে তেনেকুৱা কথা নকবি তোৰ নিচিনা কই এটা এৰি পেলাই সেই বুঢ়া মতালে খানাই দেই তেনেকুৱা কথা নকবি এতিয়াহে তইহে বুঢ়া মতা বেছি বেছি লাষ্টত পাইছহি কেলৈ তই আকৌ বাইকৰ পকত উঠি যাব লাগিব ন তোৰ চৰিত্ৰক এনেকুৱা জনা আছে নহয় হা ঘূৰি ঘূৰি ফুৰিবি টাউনে চাউনে ইযোৰ কাপোৰ ল'বিগৈ ইটোৰ পৰা সিজো কাপোৰ ল'বিগৈ তোমাৰ সত্য নহ'লে সলনি নহ'লে আ তোমাৰ অ' দেহি মোৰ চৰিত্ৰ এনেকুৱা হ'লেও মই আজি লাখপতি বাইদেউ পাইছোঁ কিন্তু তোমাৰ আকৌ মেইন পইণ্টতে আকৌ মানুহ আছে নহয় সেইকাৰণে পাবা তুমি আগৰলৈ যদি হা দহ বা বিছ বা যদি গৈয়ে থাকা হোটেলত গৈ বহি বহি যদি ৰেষ্টুৰেণ্টত এটা চাহ মিঠাই খা তহঁতি পাবি আমি আকৌ তেনেকুৱা আকৌ ৰেষ্টুৰেণ্টত চাহ খাবলৈও নাযাওঁ হা আমি লোকৰ পৰঠা খাবলৈও নাযাওঁ তুমিহে যোৱা ঘৰতে পইতা ভাত খোৱা ঘৰত যিকেইজনী ছোৱালী আছিলে কিছু নহয় তোক মই দেখি মোৰ যাত্ৰাটো শুভ হ'ল এইজনী কেলে দেখিছেনো কথা দেখিবলৈ মন নাযায় ৰাম ৰামো ইমান লাওপাত কচুপাত এইজনী একদম বুঢ়াটো ভাল ঠগন দিবলৈ আহিলে হা গোটেই সম্পত্তি লোভতে আহিছে তাই অল্প চাটৰি নহয় দেই এজনী অলপ কেলৈ নাপাম ময়ো পাম লাখপতি বাইদেউ ইমান দেৰি কৰিছে আমাৰ লাখপতি বাইদেউ এতিয়ালৈকে আহিয়ে পোৱাহি নাই ন আমাৰ লাখপতি বাইদেউ আহিছে নে কি নাজানো এতিয়া শুবলৈও ভয় হল খাবলৈও ভয় হল হে গোটেইখন লাখপতি হেৰি শুনিছেনে অ আমাৰ ফাগুনি নেপালে কৈছো ন মোক কিমান বেয়া লাগিছে যাওঁতে মই বোলো তই নাপাও তাই আকৌ মোৰ চৰিত্ৰ বেয়া বুলি কৈছে গম পাই নে আপুনি কৈছে মই চৰিত্ৰ বেয়াও জানিব নহয় নহয় তাকে তোমাৰ ন দুটা তিনিটালৈ গৈছিলো সেইবোৰ বোলে যোগদা বোল আছিলে ষ্টেচ দি হয় নেকি মা মোবাইলটো চাৰ্জ নাই মাৰি গম পাইছে মাৰিংগে আপুনি ভালকে চুলিয়াই খুলি পেলাই পেণ্ট এটা পিন্ধকে অলপ ধুনীয়াকৈ আহি চাই মাৰি পেলাই নহয় দি থৈ মানে বাপেকক বোলো হা বজাৰখন বোলো সোনকালে সামৰক হা বজাৰ নে সামৰিলে লাখপতি বাইদেউ পইচা নাপালো হা অন উদয় কাটি দিলে হা লাখপতি বাইদেউ পাম বুলি গৈছিলো একদম মগজ একদম ঘোলা কৰি মোৰ অতি ফৰক নালাগে হা লাখপতি বাইদেউ তহঁতৰ কাৰণে পইচা নেপালো তহ নেপালি তহঁতৰ কাৰণে পইচা নাপালো একদম মোৰ চকুৰ আগৰ পাতৰ নহয় কাৰণে গোটেই একদম ধ্বংস একো এটা আঁচনি নোপোৱা হলো চৰকাৰৰ ফালৰ পৰা পাঁচটা দহটা ল'ৰা ছোৱালী বাপেৰে জন্ম দিলে এতিয়া কলগবোৰ জপাই একদম ভাত খাবনে মা কি জানো লাখপতি নে বালপতি বিচাৰি মোক এনেই মাৰিছে এবাৰ মই নিজেই যাম মই এইবিলাক লাখপতি আলপতি বিচাৰি নাযাওঁ বুলি মই মতা বিচাৰি যাম বুলি অঁ ভাত পানী এতিয়া খালিনে খালি আৰু কিতাপখন অকণমান লুটি বাটৰ কওক হে মায়ে লাখপতি হোৱাৰ পৰা হয় বাপেৰক অৱস্থা এনেকৈ কৰিছে দেই দেখিছোৱেই নহয় হে ঐ গা তোকে ভালকৈ ধুবলৈ সময় নোপোৱা হ'লো মাইকী মানুহক লাখ পাতি দিয়াৰ পৰা অঁ মতা ভৰ কামেই নাইকিয়া হৈ থাকিলে Thank <laughs> you.